ধন্যবাদ আপোনা সকলোকে সুপ্রভাত স্পিডা মজার খবর এটা আছে হয় নেকি বেকট করা বেকট বেকট করা বেকট কি ভাষা কইছে স্পিডা আপনার হইছে কি হানি আপোনাৰ ডিঙিতছে নিশাৰ ব্যাপক খেলিমেলিৰ মাজত মোৰ ডিঙিতেই পৰিধান হ'ল খুলি পেলাও দিয়ক নাই নাই বাবাই কোৱা মনত পৰা নাই এই তাবিজ ভাগ যদি পৰিধান কৰাৰ পিছত পৰিত্যাগ কৰোঁ তেতিয়াহ'লে হাইজা কলেৰা ইনফ্লুয়েঞ্জা গ্ৰহণী লগতে হৃদয় আক্ৰমণিত হৈ মৃত্যু ঘটিব পাৰে হৃদয় আক্ৰমণিত মানে বুজিছা চাগে ইংৰাজী ভাষাত হাৰ্ট এটেক প্ৰফুল্ল মোৰ গোটেই অন্তৰ্মন ভয়ত জৰ্জৰিত হৈ গৈছে এই ভাগ খুলিলেও মৰিলোঁ নুখুলিলেও মৰিলোঁ মই ঠাণ্ডা হৈ গ'লোঁ বাবাৰ তাবিছে ৰিয়েকশ্যন কৰিছে নেকি প্ৰফুল্ল বাবাৰ ওচৰলৈ মোক পুনৰ গমন কৰাবা নেকি যোৱাটো যাম কিন্তু আপুনি এইবোৰ কি বকি আছে ভয়ত ভগৱন্তও পলায় ভাষাটোনো কি মোক বচোৱা প্ৰফুল্ল ঠিক আছে আজি ওলাব কি যে হ'ব নহয় এছ পি কথাটো কিহে আপোনাৰ হৈছে কি বৰুৱা মোৰ দেহ মন সৰ্বশৰীৰ অংগ পতংগ ভাষা সকলো শীতল হৈ গ'ল এই শীতলীকৰণ তাবিজেই কৰিলে ইমান সময়লৈকে মাইনা ঘূৰি অহা নাই যে ক'লৈ গ'ল দিনটো ঘৰত সোমাই থাকি কেনেকুৱা লাগিছে ময়ে জানো মহাকালী দিব্যি সত্যি বলছি বৰ বেয়াই লাগিছে মইনা এনেকৈ বাহিৰলৈ গৈ নহা হ'ল যে বেলেগ কাৰোবাৰ লগত ঠিক মেডামক মোৰ লগত সন্দেহ কৰা দেখুৱাই এতিয়া তাই বাহিৰত ফুৰিছে গিৰিয়েকৰ পাৱাৰ দেখুৱাম মই গিৰিয়েকৰ পাৱাৰ দেখুৱাম যি পাওঁ চব ভাঙি পেলাম দুৱাৰ ভাঙিয়ে পেলাম আজি কিন্তু কিহেৰে ভাং কিহেৰে ভাং কামৰ সময়ত যিটো বস্তু হাতত পৰিব লাগে কেতিয়াও বিচাৰি নাপাওঁ আজি মই ভাঙিয়ে এৰি যি সময়ত যিটো বস্তু লাগে বিচাৰি নাপায় কিবা হল মাইনা এনেকৈ কি চাই আছা মাইনা মাইনা কি হৈছে মাইনা মাইনা কি হৈছে মাইনা কোৱা কোৱা মাইনা কি হৈছে তোমাৰ উঠা
কি হল তাপা আঙ্কল? নাই মানে মগটো তোমাৰ আন্টিৰ মূৰত লাগি গল বুল। তাৰ মানে আপুনি আন্টিক মগৰে মাৰি পেলালে? নাই নাই মৰম না, মই গুপ্তে কলনি মানুহক কৈ দিম কি তাপা আঙ্কলে আন্টিক মগেদি মাৰি পেলালে। কি পি দিয়ে কম? নাই বোন কাকো নকবা। মই কম, সবকে কম। বোন নকবা কাকো? মইনা উঠা মইনা, তাপা আঙ্কলে আন্টিক মাৰি দিলে। মইনা, অ মইনা উঠা আকৌ, কি হল মইনা? মইনা মইনা কি হল? শেষে নেকি বাৰু? সোৱাইন ফ্লু হৈ আছে, চিকেন নাখাওঁ নেকি? এই সোৱাইন ফ্লু ৰোগবিধ চিকেন দ্ৰব্যৰ পৰা হয় বুলি আপুনি কেনেকৈ জানিলে? নাজানো, কিন্তু শুনিছোতো। বৰুৱাদেউ, এই শুনা কথাত বিশ্বাস নাৰাখিব। চিকেন দ্ৰব্যৰ পৰা যদি সেই ৰোগবিধ হ'লহেঁতেন, তেতিয়াহ'লে সেই ৰোগৰ নাম চিকেন ফ্লু হ'লহেঁতেন। ঠিকেই কৈছে, কিন্তু এই লোকেশ্যনটো কি কৰা যায়? মোৰ ঘৰত কিন্তু এইবাৰ নহ'ব। এই হেৰি নহয়, অফিচতে ভাল হ'ব নেকি? কাৰ্যালয়ত? অঁ, এতিয়াতো আমাৰ বছ নাই, গতিকে আমিয়ে উঠি ৰজা, আমিয়ে বহি ৰজা, ৰাইট? নহয়, আমি ঘুটুং দ্ৰব্যবিধ গলাৎকৰণ কৰাৰহে ৰজা। কি হল বৰুৱাদেউ? ৱাইফৰ ফোন। অ সহধৰ্মিনী, অ এতিয়া কবা কি লেঠাখন উলিয়াই? নহয়, আপোনাৰ সহধৰ্মিনী লেঠা তথা সমস্যা সৃষ্টিকাৰী মহিলা নহয়। ভ্ৰাম্যভাষত অহা তেখেতৰ বাৰ্তা গ্ৰহণ কৰক। কোৱা কি, কিয়, কেতিয়া, কেনেকৈ? বৰ বাবুৱে মাৰ্ডাৰ কৰিলে। তেখেতৰ মিছেছ কি? এয়া চাওক, মইনাই সাৰ পালে। মই কৈছিলো নহয় মই মাৰ্ডাৰ কৰা নাই বুলি। কি হল মাহী? মানুহে ছচিয়েল ৱৰ্ক কৰিবই নাপায়। ভাবিছিলো মিছেছ চেটাৰ্জীৰ বাবে মই ভৰিৰ ঘাম মাটিত পেলাই আন্দোলন কৰিম। ভৰিৰ ঘাম নহয় মাহী, কপালৰ ঘাম।